সদস্যই সমৰ্থন কৰাটো দেখা নাই। উল্টাই বিজেপি দলৰ প্ৰত্যেকজন সাংসদ বিধায়কে বা আমাৰ দলৰ নেতাই প্ৰদীপ দত্ত ৰায়ক খুব তীব্ৰ ভাষাৰে গৰিহণা দিছে। মানে তেখেতলোকে অসমীয়াৰ প্ৰতি, অসমৰ প্ৰতি থকা সদিচ্ছাক দেখুওৱা পৰিলক্ষিত হৈছে। তাৰ বিপৰীতে কংগ্ৰেছ দলৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱপুৰকাষ্টয়ে প্ৰদীপ দত্ত ৰায়কে সমৰ্থন কৰি চৰকাৰক আক্ৰমণৰ লক্ষ্য কৰি লৈছে। এয়া হৈছে কংগ্ৰেছৰ চৰিত্ৰ, এয়া হৈছে কংগ্ৰেছৰ চৰিত্ৰ। যিখিনি সময়ত প্ৰদীপ দত্ত ৰায়ে অসমীয়া বেনাৰ, অসমীয়া হৰ্ডিং বাৰে বাৰে মোহাৰি দি, তাতে কলা ৰং খান্দি দি অসমীয়াক অসন্মান কৰিছে, আৰু সেইখিনি সময়ত কংগ্ৰেছ দলৰ নেতা কমলাক্ষ দেৱপুৰকাষ্টয়ে কাক সমৰ্থন কৰিছে? প্ৰদীপ দত্ত ৰায়ক সমৰ্থন কৰিছে। মই ইয়াৰ উত্তৰ সন্মানীয় ভূপেন বৰা ডাঙৰীয়াৰ পৰা বিচাৰিছোঁ। ভূপেন বৰা ডাঙৰীয়াই কওক, দেৱব্ৰত শইকীয়া ডাঙৰীয়াই কওক যে কমলাক্ষ দেৱপুৰকাষ্টয়ে ভাল কৰিছে নে বেয়া কৰিছে? যদি বেয়া কৰিছে তেখেতক ৱাৰ্ণিং দিয়ক। কংগ্ৰেছ দলৰ যিটো এটা প্ৰতিযোগিতা হৈছে অসমীয়া গালি পৰা, কেইদিনমানৰ আগত চেয়াৰমেন আলী ডাঙৰীয়াই শ্বহীদক গালি পাৰিলে, যোৱাকালি কমলাক্ষ দেৱপুৰকাষ্ট ডাঙৰীয়াই অসমীয়াক অতি বেয়া ব্যৱহাৰ কৰা উগ্ৰ সাম্প্ৰদায়িক প্ৰদীপ দত্ত ৰায়ক সমৰ্থন কৰিছে। যে কংগ্ৰেছ দলত অসমীয়াক বেয়া ব্যৱহাৰ কৰা, অসমীয়াক তিৰস্কাৰ কৰা এটা